তো সেই দোস্ত কেনেকুৱা আজি আমি এটা বস্তু আনবক্সিং কৰিবলৈ গৈ আছোঁ তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল নটিফিকেশ্যন আইকন দবাই দিব তো লেটছ গেট ষ্ট্ৰেইট ইন দ্য ভিডিঅ' তো গাইছ তো বলক মই এইটো ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিছিলোঁ তো আনবক্স কৰোঁ আপোনালোকে লিংকটো ডিছক্ৰিপশ্যনত পাই যাব বাইং লিংক তো মই এইটো অলৰেডি আনবক্স কৰি থৈছোঁ তো আকৌ আপোনালোকক আনবক্স কৰি দেখাই দিছোঁ তো এইটো এটা সেলফি ৰিং লাইট হয় তো এইটো হৈছে মেইন আৰু বক্সত একো নাই তো আমি বক্সটো থৈ দিওঁ ছাইডত তো এইটো হৈছে মেইন সেলফি ৰিং লাইট আপোনালোকে এই লাইটটো সেলফি ৰিং লাইটটো 250 বা 260 ফিটত পাই যাব তো দেখিছে এইটো ইয়াৰ হৈছে বক্স পেকেজিং সো গাইজ যদি চেনেলটো নতুন আহিছে ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল নটিফিকেশ্যন আইকন দবাই দিব সো গাইজ এইটো আহিছে আপোনাৰ পিংক কালাৰত তো এডাল হৈছে ইয়াৰ চাৰ্জিং কেবল তো এইটো থৈ দিম ছাইডত তো ইয়াত আৰু এইটো হৈছে মেইন লাইট ৰিং লাইট তো বক্সত আৰু একো নাই তো এইটো আমি থৈ দিওঁ ছাইডত তো এইটো হৈছে মেইন ৰিং লাইট আপোনালোকে এইটো ফোন ইয়াত ক্লিপ আছে এনেকৈ লগাব পাৰে আপোনালোকক মই দেখাই আছোঁ ভিডিঅ'ত তো এইটো হৈছে ইয়াৰ মাইক্ৰ' USB পৰ্ট চাৰ্জ কৰিবৰ কাৰণে তো দেখিছে তো আপোনাক মই দেখাই দিওঁ এইটো বহুতেই এটা স্লিম ৰিং লাইট হয় এইটো হৈছে ইয়াৰ অন অফ বটন তো দেখিছে কিমানে ব্ৰাইট পোহৰ হয় তো মই ইয়াত মাৰিছোঁ তো দেখিছে ইয়াত আপোনালোকৰ তিনিটা মোড থাকে মই আপোনালোকক এতিয়া অফ কৰি দেখাই দিছোঁ এইটো হৈছে ফাৰ্ষ্ট মোড এইটো ছেকেণ্ড মোড এইটো থাৰ্ড মোড তো এইটো অফ তো দেখিছে ইয়াত আপোনালোকে যেতিয়া ইয়াক চাৰ্জ কৰিব ইয়াৰ ৰেড কালাৰ লাইট এটা ইণ্ডিকেট কৰি থাকিব আৰু যেতিয়া চাৰ্জটো মানে ফুললি হৈ যাব তেতিয়া লাইটটো অফ হৈ যাব তো আপোনালোকে তেতিয়া গম পাই যাব কি ফুল চাৰ্জ হৈ গ'ল তো গাইজ ইয়াক আপোনালোকে মোবাইলত কেনেকৈ লগাব আপোনালোকক দেখাই দিছোঁ তো ইয়াত দেখিছে মই ফ'কাছ কৰি দেখাই দিছোঁ ইয়াত আপোনাৰ ৰাবাৰ পেডিং আছে তো আপোনালোকৰ মোবাইলত তাত একো নহয় ইয়াত ৰাবাৰ পেডিং আছে মানে আপোনাৰ ধুনীয়াকৈ ফিট হৈ যাব মোবাইলত তো আপোনালোকক মই দেখাই দিছোঁ এইটো ইয়াত মোবাইলত তো এনেকৈ আপোনালোকে লগাই ল'ব পাৰে তো দেখিছে তাৰপিছত ইয়াৰ মই বটনটো অন কৰিম তো এনেকৈ আপোনালোকে চেলফি মাৰিব পাৰে তো আপোনালোকক মই টেষ্টিং কৰিও দেখাই দিম কেনেকুৱা চেলফি উঠে তো দেখি আছে দেখি আছোঁ মই এতিয়া উইদাউট লাইটিং ভিডিঅ'টো বনাই আছোঁ মোবাইলত ফ্লেছ একো নাই মই লাইট অফ কৰি থৈছোঁ তো লাইট অফ কৰা আছে মই এতিয়া এই চেলফি ৰিং লাইটৰ টেষ্টিংটো আপোনালোকক দেখাম মই এতিয়া এইটো ফাৰ্ষ্ট মোড অন কৰিছোঁ দেখিছে কিমান ব্ৰাইট হৈ গ'ল ফাৰ্ষ্ট মোড হয় এইটো তাৰপিছত মই এতিয়া ইয়াত কৰিম ছেকেণ্ড মোড তো দেখিছে কিমান এটা ব্ৰাইট মানে বেকগ্ৰাউণ্ডটো দেখিছে ব্ৰাইট আৰু ফেচতো মানে লাইটটো ধুনীয়াকৈ পৰি যায় তো এতিয়া আমি কৰিম থাৰ্ড মোড তো থাৰ্ড মোডটো বহুত এটা বেহতৰিন লাইটিং হয় তো দেখিছে এইটো এটা ভাল ৰিং লাইট হয় বহুতে পৰ্টেবল ৰিং লাইট ক'ব পাৰে আপোনালোকে এইটো পকেটত লৈ কেৰি কৰিব পাৰে আৰু বহুত এটা ভাল বেটেৰী বেকআপো ভাল দিয়ে আপোনালোকে যদি বাই কৰিব বিচাৰে লিংকটো ডিছক্ৰিপশ্যনত পাই যাব আৰু মই আপোনালোকক টেষ্ট দেখাই দিছোঁ আকৌ এবাৰ তো দেখিছে কিমান ব্ৰাইট পোহৰ চ' গাইজ আজিলৈ ভিডিঅ'টো ইমানেই আছিলে তো যদি চাই ভাল পালে সকলোৱে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব